টেৰেৰিয়ামৰ কনচেপ্টটো বহুত মানুহে এতিয়াও নাজানে। আমি বায়োলজিৰ এক্টিভিটি আৰু প্ৰেক্টিকেলত টেৰেৰিয়ামৰ বিষয়ে পঢ়িছিলোঁ। ইনফেক্ট টেৰেৰিয়াম বনোৱাটো বহুত মানুহৰে এটা চখ, আৰু এইটো চখ মোৰো আছে, আৰু সেইকাৰণে বহুত সোনকালে মই আপোনালোকক এটা টেৰেৰিয়াম বনাই দেখাম। কিন্তু তাৰ আগত আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে এটা চিম্পলকৈ ঘৰতে টেৰেৰিয়াম বনাবলৈ আমি সহজে বিচাৰি পোৱা কোনকেইটা প্লেণ্ট ব্যৱহাৰ কৰিব পাৰোঁ। যদি আমি এটা সৰু সাইজৰ টেৰেৰিয়াম বনাওঁ তেতিয়াহ'লে তাৰ কাৰণে প্ৰথম অপশ্যন মছ মানে শেলাই হোৱাটো বহুত দৰকাৰী। কাৰণ মছ হ'ল এটা এনেকুৱা প্লেণ্ট যিয়ে যিকোনো টেৰেৰিয়ামৰ ভিতৰত এটা ঘাঁহৰ দৰে গ্ৰাউণ্ড কভাৰৰ ৰূপ লৈ লয় আৰু নিজৰ মাজত বহুতখিনি মইশ্চাৰ জমা কৰি ৰাখে। মছৰ নেচাৰটো ইমানেই ফ্লেক্সিবল যে এটা টেৰেৰিয়ামৰ ভিতৰত পাহাৰৰ পৰা জংঘললৈকে আমি যেনেকৈ বিচাৰোঁ তেনেকুৱা এটা চিনেৰি সাজিব পাৰোঁ। মছক গজিবৰ কাৰণে ইয়াৰ ছাবষ্ট্ৰেটত বহুত মিনাৰেলছৰ দৰকাৰ পৰে আৰু তাৰ কাৰণে ইয়াৰ ওপৰত সদায় পানী স্প্ৰে কৰি থাকিলে ইয়াৰ গ্ৰোথটো বহুত ধুনীয়া হয়। অকল মছ ব্যৱহাৰ কৰি বনোৱা টেৰেৰিয়ামবোৰক মজেৰিয়াম বুলি কোৱা হয়। পাইলিয়া মাইক্ৰ'ফাইলাক এঞ্জেলোবিড বা আৰ্টিলাৰী প্লেণ্ট বুলিও কোৱা হয়। এই উদ্ভিদটো এটা ইনভেচিভ স্পিচিজৰ হিচাপত বিশ্বৰ বহুত কেইখন দেশতে পোৱা যায় আৰু বাৰিষাৰ পিছতে এই গছটো মাটিৰ ওপৰত এটা গ্ৰাউণ্ড কভাৰৰ ৰূপত বাঢ়ি গৈ থাকে। এনেইতো এই উদ্ভিদটো গৰমৰ সময়ত খুব বেছিকৈ গ্ৰ' কৰে, কিন্তু ছাঁ পৰি থকা জেগাত বা ঠাণ্ডা কালিও সেমেকা মাটি বা পানী পাই থাকিলে বাচি থাকে। টেৰেৰিয়ামত এই প্লেণ্টটোৰ পাতবোৰ সমানকৈ কাটি লগালে সৰু সৰু গছৰ আকাৰ লৈ লয়। ক্লভাৰ মানে হ'ল টেঙেচি, আৰু এইটো প্লেণ্ট সকলোৱে চিনি পায়। 4টা বা 3টা পাত থকা এই প্লেণ্টটোত খুব ধুনীয়া বগা বা গুলপীয়া ফুল ফুলে। টেঙেচি আমি ঘৰৰ পৰা দুখোজ ওলাই গ'লেই য'তে ত'তে দেখা পাওঁ, আৰু এই উদ্ভিদটো ইয়াৰ বগাই যোৱা নেচাৰটোৰ কাৰণে টেৰেৰিয়ামত ঘূৰাই পকাই যেনেকৈ ইচ্ছা তেনেকৈ লগাব পাৰি। ক্লভাৰৰ শিপাখিনিয়ে ধৰি ৰখা মাটিখিনিৰ সৈতে উঘালি আনি যদি আমি বহাওঁ তেনেহ'লে লগে লগে টেৰেৰিয়ামৰ ভিতৰত এটা ধুনীয়া নেচাৰস্কেপ ক্ৰিয়েট হ'ব। হাইড্ৰকটাইল ট্ৰিপাৰ্টিডাৰ চবতকৈ ভাল কথা হ'ল যে এই প্লেণ্টটো মাটিত যিমান ধুনীয়াকৈ ডাঙৰ হয় তেনেকৈ পানীটো গজে, আৰু সেইকাৰণে এই প্লেণ্টটো একুৱেৰিয়াম বা মিনি পণ্ডতো ব্যৱহাৰ হয়। এই প্লেণ্টটো হিউমিডিটি আৰু মইশ্চাৰ থকা এনভাইৰনমেণ্টত বেছি ধুনীয়াকৈ বাচি থাকে, আৰু সেইকাৰণে ইয়াক চব চাইজৰে টেৰেৰিয়ামছত বহুত মানুহে ব্যৱহাৰ কৰে। কিছুমান মানুহেতো এই প্লেণ্টটোক ইনডোৰ প্লেণ্টৰ হিচাপে হেঙিং টাবতো লগায়, কাৰণ হাইড্ৰকটাইল যিমান হাৰ্ডি নেচাৰৰ সিমানে দেখাটো ধুনীয়া। ফাৰ্ণ মানে হ'ল ঢেকীয়া জাতীয় উদ্ভিদ, আৰু এই প্লেণ্টটো হাবিয়ে বনে, গছৰ ছাঁহত বা ঘৰৰ বাৰী আৰু চোতালত আমি প্ৰায় দেখা পাওঁ। ফাৰ্ণৰ বিভিন্ন প্ৰজাতি আৰু বিভিন্ন ধৰণৰ পাত থাকে, আৰু ইয়াৰ সৰু আকাৰৰ প্ৰজাতি কেইটা টেৰেৰিয়ামৰ প্লেণ্ট হিচাপে পাৰফেক্ট। এই প্লেণ্টটোকো হাই মইশ্চাৰ আৰু হিউমিডিটিৰ বহুত প্ৰয়োজন হয়, যিখিনি এটা টেৰেৰিয়ামৰ প্লেণ্টৰ কাৰণেও বহুত দৰকাৰী। এপিফাইটিক ফাৰ্ণছ মানে বগাই যোৱা ঢেকীয়াবোৰো টেৰেৰিয়ামছত প্ৰয়োজন হয়, গছবোৰৰ পাহাৰত বা বেৰত বগাই যোৱা এটা প্ৰাকৃতিক ৰূপ প্ৰকাশ কৰিবলৈ। এই 5টা প্লেণ্টৰ ভিতৰত আপুনি কোনটো প্লেণ্ট টেৰেৰিয়ামত ব্যৱহাৰ কৰিব বিচাৰে কমেণ্ট কৰি জনাব। নেক্সট ভিডিঅ'ত মই আপোনালোকক দেখাম যে টেৰেৰিয়ামৰ প্লেণ্টছখিনি কেনেকৈ ঘৰতে গ্ৰ' কৰিব পাৰি আৰু টেৰেৰিয়াম এটা কেনেকৈ বনাব পাৰি। টিল দেন, গুড নাইট।